প্রিয় শিক্ষার্থী বন্ধুসকল আৰু শিক্ষকসকল, আজি আমি আপোনালোকলৈ এই ভিডিঅ' পাঠটিৰ জৰিয়তে আগবঢ়াব বিচাৰিছোঁ প্ৰফেচনেল ডেভেলপমেণ্ট অফ অংগনবাদী ৱৰ্কাৰ্ছ, অৰ্থাৎ অংগনবাদী কৰ্মীসকলৰ ব্যক্তিগত বিকাশ। স্বাভাৱিকতে সকলো বৃত্তিৰেই আমি এটা নিৰ্দিষ্ট কোৱালিফিকেশ্যন বা অৰ্হতালৈ প্ৰৱেশ কৰোঁ, কিন্তু সময়ৰ পৰিৱৰ্তনৰ লগে লগে এই বৃত্তিসমূহৰ প্ৰয়োজনীয় হোৱা কৌশল, দক্ষতা, মনোভাৱ আদি সকলো ক্ষেত্ৰতে স্বাভাৱিকভাৱেই নতুন নতুন কথা, জ্ঞান, কৌশল আদি আহি পৰে। আৰু আমি এই সময়ৰ লগত খাপ খুৱাই চলিবৰ বাবে, অৰ্থাৎ আমি গ্ৰহণ কৰা বৃত্তিটো সময়ে সময়ে হোৱা পৰিৱৰ্তনৰ লগত খাপ খুৱাই যাতে বৃত্তিটোৰ লগতে বৃত্তিটোত আমাক প্ৰাসংগিক কৰি ৰাখিব পাৰোঁ, তাৰ কাৰণে আমি অবিৰতভাৱে বিভিন্ন নতুন নতুন কথা, কৌশল, দক্ষতা বা আমি নতুন নতুন মনোভাৱ হৈ কামত ব্ৰতী হ'ব লাগে। এতিয়া আহকচোন, অংগনবাদী কৰ্মীসকল যিসকলে আমাৰ শিশুসকলৰ বিশেষকৈ যিসকল শিশুৱে শিক্ষাৰ মূল জগতত ভৰি দিয়াই নাই, মূল জগতত ভৰি দিয়াৰ বাবে যিখিনি প্ৰস্তুতি, সেই প্ৰস্তুতিৰ যিসকল দায়িত্ব লৈ সেইসকলেই হৈছে আমাৰ অংগনবাদী কৰ্মীসকল। আৰু তেখেতসকলে তেখেতসকলৰ বৃত্তিগত উন্নতিৰ ক্ষেত্ৰত কি কি কথা থকা দৰকাৰ বা কি কেনেধৰণে আগবঢ়াৰ প্ৰয়োজন সেই সম্পৰ্কে আমি ইয়াত আলোচনা কৰিম। এতিয়া আহকচোন, আমি চাওঁ ফুৰতে এই পাঠটো গ্ৰহণ কৰিনো আমি কি কি কথা জানিব পাৰিম। নিশ্চয় আমি কিয়নো অবিৰত বৃত্তিগত বিকাশ প্ৰয়োজন সেই সম্পৰ্কে আমি জানিব পাৰিম। দ্বিতীয়তে, এই শিক্ষকৰ বৃত্তিগত দক্ষতা বৃদ্ধিৰ বাবে ইউনেস্কো বা আমাৰ নতুন শিক্ষানীতি 2020 কি ধৰণৰ দৃষ্টিভংগী পোষণ কৰিছে সেই সম্পৰ্কেও জানিব পাৰিম। আৰু আমি সেইবোৰ দক্ষতা বা সেইবোৰ কৌশলক আমি চিনাক্ত কৰিব পাৰিম যিবোৰ আমি অংগনবাদী কৰ্মীসকল বা প্ৰাক প্ৰাথমিক শিক্ষকসকলৰ লগত তেওঁলোকে নিজৰ দায়িত্ব পালনৰ ক্ষেত্ৰত প্ৰয়োজনীয়। আৰু আমি চাবলৈ চেষ্টা কৰিম কেনেধৰণৰ এনেধৰণৰ প্ৰফেচনেল প্ৰগ্ৰাম বিভিন্ন শিক্ষানুষ্ঠান প্ৰতিষ্ঠানত পোৱা যায়। আৰু আমি এইখিনি কথা জনাৰ জৰিয়তে আমি নিজকে আমাৰ যিটো ব্যক্তিগত ক্ষেত্ৰত এটা নিজৰ স্বপৰীক্ষা বা যিটো কয় ছেল্ফ এপ্ৰাইজেল আমি কৰিব পাৰোঁ আৰু নিজৰ আত্মবিকাশ কৰিব পাৰোঁ। এতিয়া আপোনালোকে নিশ্চয় জানে যে ৰাষ্ট্ৰসংঘই কিছুমান বহনক্ষম বিকাশৰ লক্ষ্য স্থিৰ কৰি লৈছে আৰু ইয়াৰ এটা অন্যতম লক্ষ্য হৈছে যে 2030 ভিতৰত বিশ্বৰ সকলো শিশুৰ বাবে গুণগত প্ৰাক প্ৰাথমিক শিক্ষাৰ সুনিশ্চিত কৰা বা সেই লক্ষ্যত উপনীত হোৱা। গতিকে এইটো এটা বিশ্বজনীন বা এটা বিশ্বজোৰা লক্ষ্য যিটোৰ গুৰুত্ব অপৰিসীম, কাৰণ প্ৰাক প্ৰাথমিক শিক্ষাই হৈছে এই সেই শিক্ষা যি শিক্ষাই শিশুক যিটো মূল শিক্ষাৰ বাবে অৰ্থাৎ স্কুলৰ বাবে যিটো ৰেডিনেছ বা প্ৰস্তুতি, শাৰীৰিক মানসিক যিটো প্ৰস্তুতি সেইখিনি প্ৰস্তুত কৰি তোলে আৰু এই প্ৰস্তুতিৰ ওপৰতে নিৰ্ভৰ কৰে ভৱিষ্যত শিশুটোৰ শিক্ষা গ্ৰহণৰ দক্ষতা বা সক্ষমতাৰ ওপৰত। এতিয়া শেহতীয়াকৈ আমাৰ যিখন ৰাষ্ট্ৰীয় শিক্ষানীতি গ্ৰহণ কৰা হৈছে তাতো এই প্ৰাক প্ৰাথমিক শিক্ষাৰ ওপৰত অত্যন্ত গুৰুত্ব দিয়া হৈছে আৰু তেওঁলোকে প্ৰাক প্ৰাথমিক শিক্ষাক বৰ্তমান অকল কেৱল অংগনবাদী কেন্দ্ৰতেই নহয় তাক মূল প্ৰাথমিক শিক্ষাৰ লগত সংযোগ কৰাৰ ব্যৱস্থা কৰিছে। গতিকে ভাৰত চৰকাৰৰ শেহতীয়া যি ৰাষ্ট্ৰীয় শিক্ষানীতি তাতো আমি দেখা পাইছোঁ যে এই প্ৰাক প্ৰাথমিক শিক্ষাৰ গুৰুত্ব অত্যন্ত তেওঁলোকে গুৰুত্ব সহকাৰে আৰু অত্যন্ত দায়িত্বশীলভাৱে গ্ৰহণ কৰিছে। এতিয়া কিয়নো শিক্ষকক অংগনবাদী আমাৰ কৰ্মীসকলকনো কিয় অবিৰত প্ৰফেচনেল ডেভেলপমেণ্ট বা বৃত্তিগত বিকাশ বা উন্নতিৰ প্ৰয়োজন? স্বাভাৱিকতা এই প্ৰফেচনেল যি বিকাশ বা ডেভেলপমেণ্ট তাৰ যোগেদি তেওঁলোকে নিজকে কি কৰিব, তেওঁলোকে যিটো বৃত্তি গ্ৰহণ কৰি আছে সেইটোৰ ক্ষেত্ৰত তেওঁলোকে নিজকে বেছি উন্নত পৰ্যায়ত কৌশল দক্ষতা অৰ্জন কৰি নিজকে এজন প্ৰেক্টিচনাৰ বা প্ৰাক প্ৰাথমিক শিক্ষাৰ এজন নিজকে কৰ্মী হিচাপে নিজকে সুদক্ষ কৰি তুলিব। আৰু এই তেওঁলোকে এই প্ৰফেচনেল ডেভেলপমেণ্টৰ যোগেদি কি কৰিব, তেওঁলোকে এটা প্ৰ
আৰু কণ্টিনিউৱাছ লাইফ লং লাৰ্ণিং, অৰ্থাৎ তেওঁলোকে খুব মানে সক্ৰিয়ভাৱে নিজৰ বৃত্তিগত ক্ষেত্ৰত অবিৰত শিক্ষাৰে নিজকে তেওঁলোকে সজীৱ বা ফ্ৰেছ বা তেওঁলোকে অধিক সক্ৰিয় আৰু কাৰ্যক্ষম কৰি ৰাখিব। গতিকে আমি যেতিয়া প্ৰফেশ্যনেল ডেভেলপমেণ্ট বুলি ক'ম, তেতিয়াহ'লে আমি কি কি কথা দেখিম, যে যে এজন শিক্ষকে নিজৰ সেই বৃত্তিটোৰ প্ৰতি থকা যিটো সন্মান, গৰ্ব, কমিটমেণ্ট, সেইখিনি তেওঁ থাকিব। সেই বৃত্তিটোৰ লগত যিখিনি প্ৰফেশ্যনেল এথিক্স আছে সেইখিনি তেওঁ গ্ৰহণ কৰিব, আৰু তেওঁৰ যিখিনি প্ৰফেশ্যনেল বিহেভিয়াৰ আছে সেইখিনি তেওঁ শিকিব, আৰু তেওঁলোকে অবিৰতভাৱে কাৰ্যকৰী প্ৰাক প্ৰাথমিক শিক্ষাৰ বাবে প্ৰয়োজনীয় পৰিকল্পনা, প্ৰয়োজনীয় অংশগ্ৰহণ আৰু প্ৰয়োজনীয় নিজকে এজন প্ৰেক্টিচনাৰ হিচাপে তেওঁ কি কৰিব, এই প্ৰফেশ্যনেল ডেভেলপমেণ্টৰ জৰিয়তে তেওঁ এটা প্ৰতিফলন কৰিব যে মই কৰা কামৰ কেনেধৰণৰ প্ৰভাৱ সমাজত পৰিছে, শিক্ষাৰ্থীৰ ওপৰত পৰিছে, বা মই মোৰ নিজৰ পাৰফৰ্মেঞ্চৰ ক্ষেত্ৰত কেনেধৰণে পৰিছে। সেইকাৰণে আমি দেখিছোঁ যে প্ৰাক প্ৰাথমিক শিক্ষাৰ শিক্ষকৰ অবিৰত যিটো বৃত্তিগত বিকাশ সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ। এতিয়া আমাৰ যিটো ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত স্পষ্টৰূপে কৈছে যে হাই কোৱালিটি ECC ই টিচাৰ্ছ ইন অংগনবাদী, অৰ্থাৎ অংগনবাদী কেন্দ্ৰসমূহত অত্যন্ত উন্নত পৰ্যায়ৰ শিক্ষক প্ৰস্তুত কৰাৰ কথা কৈছে। আৰু বৰ্তমানো যিসকল অংগনবাদী ৱৰ্কাৰে আমাৰ কাম কৰি আছে তেওঁলোককো NCERTয়ে প্ৰস্তুত কৰা পাঠ্যক্ৰমৰ যোগেদি এক গুণগত মানদণ্ড সম্পন্ন প্ৰশিক্ষণ দিয়াৰো পোষকতা কৰিছে। তাৰ উপৰিও যিসকল অংগনবাদী কৰ্মী বৰ্তমান কৰ্মৰত হৈ আছে, যিসকলে দ্বাদশ শ্ৰেণী পাছ কৰিছে তেওঁলোকৰ কাৰণে ছমহীয়া এটা পাঠ্যক্ৰম, আৰু যিসকলে দ্বাদশ শ্ৰেণীৰ তলৰ কোনো পাঠ্যক্ৰম শেষ কৰি অংগনবাদী কৰ্মী হিচাপে যোগদান কৰিছে তেওঁলোকৰ বাবে এবছৰীয়া ডিপ্ল'মা কোৰ্চৰ তেওঁলোকে প্ৰস্তাৱ দিছে। গতিকে নিশ্চয় অনাগত দিনত আমাৰ অংগনবাদী কৰ্মীসকল বা প্ৰাক প্ৰাথমিক শিক্ষাৰ লগত জড়িত ব্যক্তিসকলৰ যিটো বৃত্তিগত বিকাশ, সেই বিকাশৰ বাবে এই চাৰ্টিফিকেট আৰু ডিপ্ল'মা প্ৰগ্ৰাম দুটাই যথেষ্ট বৰঙণি যোগাব। আৰু এই দুয়োটা প্ৰগ্ৰাম দূৰত্ব শিক্ষাৰ মাধ্যমেদি বা আমাৰ যিটো ছেটেলাইট টেলিভিশ্যন আছে, ছেটেলাইট টেলিভিশ্যনৰ মাধ্যমেদি দিয়াৰ ব্যৱস্থা কৰা হ'ব বুলি কোৱা হৈছে। ইউনেস্কো শিক্ষকৰ প্ৰফেশ্যনেল ডেভেলপমেণ্টৰ কাৰণে বহু চিন্তা চৰ্চা কৰিছে, আৰু তেওঁলোকে বিভিন্ন ক্ষেত্ৰত বিভিন্ন কনভেনশ্যন বা বিভিন্ন আলোচনা চক্ৰ আয়োজন কৰিছে, ৱৰ্কশ্বপ আয়োজন কৰিছে। তেনে এটা ৱৰ্কশ্বপ তেওঁলোকে আমাৰ দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ কাৰণেও কৰিছে, যে এই দেশসমূহৰ যিবোৰ প্ৰাক প্ৰাথমিক শিক্ষাৰ শিক্ষক, সেই শিক্ষকসকলৰ কেনেধৰণে প্ৰফেশ্যনেল ডেভেলপমেণ্ট কৰা উচিত, তেওঁলোকক কেনেধৰণে প্ৰশিক্ষণ দিয়া উচিত, কোন কোন ক্ষেত্ৰত তেওঁলোকক তেওঁলোকৰ বিকাশ কৰা উচিত, ইত্যাদি কথাবোৰ এই এনেধৰণৰ বিভিন্ন ৱৰ্কশ্বপ বা ছেমিনাৰ বা কনভেনশ্যনবোৰৰ দ্বাৰা তেওঁলোকে আমালৈ আগবঢ়াইছে। এতিয়া আমাৰ যিখন চাউথ ইষ্ট এছিয়ান গাইডলাইন ইউনেস্কো বনাইছে প্ৰাক প্ৰাথমিক শিক্ষাৰ ওপৰত, তাত তেওঁলোকে কেইটামান মূল বিষয়ৰ ওপৰত খুব গুৰুত্ব দিছে। সেইটো হৈছে অংগনবাদী বা প্ৰাক প্ৰাথমিক শিক্ষকৰ কোৱালিফিকেশ্যন, তেওঁলোকৰ চাৰ্টিফিকেশ্যন, তেওঁলোকৰ লাইচেন্সিং ফৰ একৰিডিটেশ্যন, এই কথাটোৰ ওপৰত খুব গুৰুত্ব দিছে। তেওঁলোকে শিক্ষক নিয়োগৰ ক্ষেত্ৰত খুব গুৰুত্ব দিছে। তেওঁলোকে শিক্ষকৰ প্ৰাক অৰ্থাৎ এগৰাকী প্ৰাক প্ৰাথমিক শিক্ষকৰ পূৰ্ব প্ৰশিক্ষণ অৰ্থাৎ প্ৰি ছাৰ্ভিচ যিটো ট্ৰেইনিং, সেইটোৰ ওপৰত গুৰুত্ব দিছে। তেওঁলোকৰ কণ্টিনিউৱাছ প্ৰফেচনেল ডেভেলপমেণ্টৰ ওপৰত গুৰুত্ব দিছে। তেওঁলোকৰ প্ৰফেচনেল এথিক্স আৰু কম্পিটেঞ্চিৰ ওপৰত গুৰুত্ব দিছে। তেওঁলোকে কৰা কামৰ যিটো এপ্ৰাইজেল বা যিটো পৰিমাপন বা সমীক্ষণ বা তাৰ যিটো মনিটৰিং, এই কথাৰ ওপৰত গুৰুত্ব দিছে। আৰু তেওঁলোকৰ ৱৰ্কিং এনভাইৰমেণ্টছ, তেওঁলোকৰ এমপ্লয়মেণ্ট টাৰ্মছ আৰু এফেক্টিভ গভাৰ্নেন্স, এই দুটি কথাবোৰৰ ওপৰত গুৰুত্ব দিছে। কাৰণ এই প্ৰতিটো কথাই এখন অংগনবাদী বা এখন প্ৰাক প্ৰাথমিক শিক্ষাৰ প্ৰতিষ্ঠান চলাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এতিয়া আমি চাওঁ ইউনেস্কোই তেওঁলোকৰ ৰিপৰ্টত
কৈছে যে শিক্ষকৰ প্ৰফেচনেল ডেভেলপমেণ্টৰ ক্ষেত্ৰত তিনিটা দিশ অত্যন্ত গুৰুত্বপূৰ্ণ। সেইকেইটা হৈছে কণ্টেণ্ট নলেজ, পেডাগজিকেল প্ৰেক্টিচ আৰু এছেছমেণ্ট কম্পিটেঞ্চি। তাৰপিছত আছিলে দ্য লাৰ্ণিং এনভাইৰনমেণ্ট, অৰ্থাৎ যিটো শিকাৰ শিকনৰ বা পৰিৱেশ, আৰু এংগেজমেণ্ট এণ্ড কলাবৰেশ্যন। এই তিনিটা দিশ অত্যন্ত গুৰুত্বপূৰ্ণ বুলি ইউনেস্কোৱে কৈছে। স্বাভাৱিকতে এজন প্ৰাক্তাথমিক শিক্ষকৰ বিষয়বস্তুৰ জ্ঞান, অৰ্থাৎ বিষয়বস্তু জ্ঞান বুলি কওঁতে ইয়াতে শিক্ষাৰ্থীৰ মনোবিজ্ঞানৰ পৰা আদি কৰি শিক্ষাৰ্থীক শিকাবলগীয়া বিভিন্ন কথাবোৰ, আৰু এই যিটো পেডাগজিক প্ৰেক্টিচ, অৰ্থাৎ প্ৰাক্তাথমিক শিক্ষাতনো কেনেধৰণৰ শিক্ষা পদ্ধতিৰ মাধ্যমেদি শিক্ষাৰ্থীক শিকাব, এই গোটেইবোৰ কথাবোৰ অত্যন্ত গুৰুত্বপূৰ্ণ। আৰু তেওঁলোকৰ প্ৰকৃতাৰ্থতে তেওঁলোকে শিকন সাৰ্থক হৈছে নে নাই সেইটো জানিবৰ কাৰণে কেনেকৈ এছেছমেণ্ট কৰিব, সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা। এতিয়া দ্বিতীয়তে লাৰ্ণিং এনভাইৰনমেণ্ট, অৰ্থাৎ শিক্ষণীয় পৰিৱেশ, অৰ্থাৎ প্ৰাক্তাথমিক শিক্ষাত এক সঠিক শিক্ষণীয় পৰিৱেশ কেনেকৈ তুলিব পাৰি, তাতে যিখিনি নিৰাপত্তাৰ কথা আছে, সুৰক্ষাৰ কথা আছে, সেই কথাবোৰ কেনেকৈ সুনিশ্চিত কৰিব, সেইটো কেনেকৈ উদ্দীপকময় কৰিব পাৰি, সেইটো কেনেকৈ আকৰ্ষণীয় কৰিব পাৰি, এই কথাবোৰ অবিৰতভাৱে শিক্ষকসকলে জনা দৰকাৰ। তাৰ উপৰিও প্ৰাক্তাথমিক শিক্ষাৰ লগত শিক্ষক ঘৰখনৰ ঘৰৰ মাক দেউতাকৰ অভিভাৱকৰ অত্যন্ত সম্পৰ্ক আছে। তাৰ উপৰিও এগৰাকী অংগনবাদী কৰ্মীৰ অন্য এখন অংগনবাদী কেন্দ্ৰৰ কৰ্মীৰ লগতো যোগাযোগৰ অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা আছে। গতিকে এজন অংগনবাদী কৰ্মীয়ে বা এজন শিক্ষকে কেনেকৈ প্ৰাক্তাথমিক লেভেলত এই কলাবৰেশ্যনটো শিক্ষক অভিভাৱক বা শিক্ষক শিক্ষক এই যিটো বা সমাজৰ লগত অংগনবাদী যিটো জড়িত হৈ থকাৰ প্ৰক্ৰিয়া, সেইটো কিমান সক্ৰিয়ভাৱে সাৰ্থকভাৱে কৰিব পাৰে, সেইটো যথেষ্ট আমাৰ কণ্টিনিউৱাছ ডেভেলপমেণ্টৰ লগত জড়িত কথা। এতিয়া আমি অংগনবাদী কৰ্মীসকলক যেতিয়া আমি প্ৰশিক্ষণ দিওঁ, আমি কি কি কথাতনো গুৰুত্ব দিব লাগে? স্বাভাৱিকতে এটা প্ৰাক্তাথমিক শিশুৰ, অৰ্থাৎ 0-6 বছৰ বয়সৰ এটা যেতিয়া শিশু আমি লাৰ্ণিং ৰেডিনেছ বা স্কুল ৰেডিনেছ কৰি দিওঁ, তেতিয়াহ'লে নিশ্চয় তাৰ সেই প্ৰথম 6 বছৰত তাৰ কেনেকৈ তাৰ মগজুৰ বিকাশ হ'ব, তাৰ পূৰ্ণাংগ বিকাশ হ'ব, তাৰ বাবে যিখিনি কথা প্ৰয়োজনীয়, মনোবৈজ্ঞানিক কথাই হওক বা ব্যৱস্থাপনাৰ কথাই হওক বা শিকন শিক্ষণৰ কথাই হওক, সেইখিনি কথা নিশ্চয় অংগনবাদী কৰ্মীজনে জানিব লাগিব। তাৰ উপৰিও যিটো স্কুল ৰেডিনেছ আৰু লাইফ লং লাৰ্ণিং আছে, অৰ্থাৎ জন্মৰ পৰা 6 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত স্কুল ৰেডিনেছ কি, তেওঁলোকৰ এই জীৱনজোৰা যিটো শিক্ষাৰ যিটো প্ৰথম ধাপ, এই ধাপটোৰ লগতনো কেনেকৈ তেওঁলোকে প্ৰস্তুত হ'ব, কেনেকৈ সাজু হ'ব, এই সম্পৰ্কে এজন অংগনবাদী ৱৰ্কাৰে নিশ্চয় অবিৰতভাৱে জানাৰ চেষ্টা কৰিব লাগে। তাৰ উপৰিও এজন এটা উঠি অহা শিশুৰ মানসিক বিকাশ, শাৰীৰিক বিকাশ, তাৰ বিভিন্ন দৈহিক বিকাশ, এই গোটেই কথাবোৰ যিবোৰ বিকাশৰ লগত জড়িত কথা, সেই কথাবোৰৰ ওপৰতো অবিৰতভাৱে এগৰাকী প্ৰাক্তাথমিক শিক্ষকে জানিব লাগে। তাৰ উপৰিও প্ৰাক্তাথমিক স্তৰত কেনেকৈ শিক্ষাৰ্থীক আমি সেইবোৰ ষ্টিমুলেশ্যন এক্টিভিটিজ দিব লাগে, যিবোৰে ল'ৰা ছোৱালীক উদ্দীপক মন কৰে, যিবোৰে ল'ৰা ছোৱালীক প্ৰেৰিত কৰে, অনুপ্ৰাণিত কৰে, কেনেধৰণৰ খেল আমি আয়োজন কৰিব লাগে, কেনেধৰণৰ খেলৰ সামগ্ৰী প্ৰস্তুত কৰিব লাগে, কেনেকৈ আমি শিক্ষাৰ্থীসকলক সুৰক্ষিতভাৱে বিদ্যালয়ত বা প্ৰাক্তাথমিক বা অংগনবাদী কেন্দ্ৰত সুৰক্ষা নিশ্চিত কৰি তেওঁলোকৰ বিভিন্ন ক্ষেত্ৰৰ বিকাশসমূহ সুনিশ্চিত কৰিব লাগে, ইত্যাদি কথাবোৰ। আৰু স্বাভাৱিকতে অংগনবাদীত আমাৰ মূল যিটো খেলাৰ বা শিকাৰ পদ্ধতি, সেইটো হৈছে প্লে। গতিকে কেনেকৈ আমি বিভিন্ন ধৰণৰ খেল আয়োজন কৰিব পাৰোঁ শিক্ষাৰ্থীসকলৰ কাৰণে, যিটো তেওঁলোকৰ কাৰণে শিক্ষণীয় হয়, শিক্ষাভিত্তিক হয়, যিটোৱে তেওঁলোকক স্কুল ৰেডিনেছ কৰে, যিটোৱে তেওঁলোকক ভৱিষ্যতে শিক্ষাৰ ক্ষেত্ৰত, শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত এটা সবল কাঠামা ইয়াত সহায় কৰে। তাৰ উপৰিও নিশ্চয় পাঠ্যক্ৰম, ৰুটিন, তাৰ উপৰিও কেনেকৈ আমি ৰুটিন বনাব লাগে, শ্বিডিউল বনাব লাগে, কেনেকৈ আমি এই যিবোৰ আমি ৰুটিন প্ৰস্তুত কৰিম প্ৰাক্তাথমিক শিক্ষাৰ কাৰণে বা পাঠ্যক্ৰমত প্ৰয়োগ কৰিম, এই কথাবোৰৰ কাৰণে কেনেকৈ আমি থিম বেছ প্লানিং কৰিম,
বা আমি কেনেকৈ বছৰেকীয়া প্লানিং কৰিম, কেনেকৈ মাহেকীয়া কৰিম, কেনেকৈ উইকলি প্লান কৰিম, কেনেকৈ ডেইলি প্লান কৰিম, কেনেকৈ আমি প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ বাবে প্ৰস্তুত কৰা বিধিসমূহ ব্যৱহাৰ কৰিম, কেনেকৈ আমি শিশু বিকাশৰ উপযোগী বা বিকাশৰ বাবে উপযুক্ত বিভিন্ন খেলা বা বিভিন্ন কম খৰচী খেলাৰ সামগ্ৰী প্ৰস্তুত কৰি তেওঁলোকক প্ৰদান কৰিব পাৰোঁ, কেনেকৈ আমি এখন এখন সকলো ফালৰ পৰা নিৰাপদ, সকলো ফালৰ পৰা পূৰ্ণাংগ এখন অংগনবাদী কেন্দ্ৰ গঢ় দিব পাৰোঁ, ইত্যাদি কথাবোৰ নিশ্চয় তেওঁলোকৰ ব্যক্তিগত বিকাশৰ ক্ষেত্ৰত প্ৰতি মুহূৰ্ততে জানিবলগীয়া কথা। ইয়াৰ উপৰিও আমি শিশুৰ বিকাশৰ স্তৰতে অৰ্থাৎ প্ৰাথমিক স্তৰতে তেওঁৰ বৌদ্ধিক ক্ষেত্ৰত, তেওঁৰ দৈহিক ক্ষেত্ৰত, তেওঁৰ মানসিক ক্ষেত্ৰত, আৱেগিক ক্ষেত্ৰত কিবা যদি অসুবিধা দেখা পাওঁ, তেনেহ'লে আমি সোনকালে তাক যদি আইডেণ্টিফাই কৰিব পাৰোঁ, সোনকালে যদি তাক আমি সঠিক জেগাত ৰেফাৰ কৰিব পাৰোঁ, নিশ্চয় শিশুটিৰ যি বিকাশৰ যিটো মসৃণ গতি, সেই গতিটো কেতিয়াও ব্যাহত নহয়। আৰু স্বাভাৱিকতে আমি কেনেকৈ বিশেষভাৱে সক্ষম ল'ৰা ছোৱালীখিনিক আমি এই প্ৰাক প্ৰাথমিক শিক্ষাত সামৰি ল'ব পাৰোঁ, সেইটো এটা নিশ্চয় খুব গুৰুত্বপূৰ্ণ কথা। ঠিক তেনেকৈ আন এটা গুৰুত্বপূৰ্ণ মেথড হৈছে প্ৰাক প্ৰাথমিক শিক্ষাত ষ্টৰি টেলিং মেথড। গতিকে এই ষ্টৰি টেলিং মেথডনো কেনেকৈ কৰিব, কেনেকৈ বিভিন্ন গান বা কবিতা এইবোৰ যোগেদি শিক্ষাৰ্থীক বিভিন্ন পাঠদান কৰিব, কেনেকৈ শিক্ষাৰ্থীৰ মাজত বহি বা আভ্যন্তৰীণ খেলাৰ মাধ্যমেদি তেওঁলোকৰ বিভিন্ন কৌশল দক্ষতা বৃদ্ধি কৰিব, ইত্যাদি যিবোৰ কথা আছে সেইবোৰ এগৰাকী অংগনবাদী কৰ্মীয়ে কেনেকৈ 4 ঘণ্টা তেওঁলোকৰ যি সময়, সেই সময়ৰ ভিতৰত সুচাৰুৰূপে পৰিকল্পনা কৰি তাক কাৰ্যকৰী কৰি প্ৰাক প্ৰাথমিক শিক্ষাৰ প্ৰকৃত লক্ষ্যত উপনীত হ'ব, এই কথাখিনি নিশ্চয় গুৰুত্বপূৰ্ণ। গতিকে স্বাভাৱিকতে আমাৰ এই সমূহ আলোচনাত আপোনালোকে নিশ্চয় সক্ষম হৈছে জানিবলৈ যে অংগনবাদী আমাৰ কৰ্মীসকলৰ তেওঁলোকৰ ব্যক্তিগত জীৱনত কিয় অবিৰতভাৱে বিকাশৰ প্ৰয়োজন, কাৰণ তেওঁলোকে সমাজৰ বা তেওঁলোকে শিশুৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সময়খিনি তেওঁলোকে নিৰ্দেশনা বা তেওঁলোকে গাইডেন্স দিবৰ বাবে আগবাঢ়ি আছে। এতিয়া আমি পৰৱৰ্তী পাঠত আমি চাম এই আমাৰ প্ৰফেচনেল ডেভেলপমেণ্টৰ লগত জড়িত আৰু অন্যান্য গুৰুত্বপূৰ্ণ কথাসমূহ।